কৈ তুলিলে আমি সেইটো কি কৈছে উলিয়াব লাগে। উপহাৰটোৰ দাম কিমান? 900। কেইগৰাকীয়ে তুলিলে? 6গৰাকীয়ে তুলিলে। গাই প্ৰতি কিমানকৈ দিব লাগিব সেইটো উলিয়াবলৈ হ'লে টোটেল যিটো পইচা, টোটেল পইচাটো কিমান? 900। তাক যেজন ল'ৰা ছোৱালী আছে, কেইজন আছে? 6জন। সেই 6টোৰে হৰণ কৰিলে গাই প্ৰতি কেইটকাকৈ পইচা তুলিলে সেইটো আমাৰ ওলাই যাব। হ'ল যে আমাক ইয়াত কি দিছে, যে বন্ধুজনৰ যিজনৰ জন্মদিন বাৰ্থডে আছিলে তাক উপহাৰটো কিমান টকা ল'লে? 900 টকা ল'লে। কেইজনে মিলি পেলাই পইচাটো দিছিলে? পইচাটো দিছিলে 6জনে মিলি। গাই প্ৰতি বুলি ক'লে এজনে, যে এজনে কিমানকৈ দিলে বুলি যদি সোধে তেতিয়া আমি কি কৰিব লাগিব, যিমানটো পইচা তুলিছিলে যে 900, যেজন ল'ৰা ছোৱালীয়ে তুলিছিলে, কেইজনে? 6জনে, সেইটোৰে হৰণ কৰি দিব লাগিব। তো ইয়াত আমি দেখিম যে গাই প্ৰতি দিবলগীয়া হ'ল, গাই প্ৰতি দিবলগীয়া হ'ল 900, তাক কিহেৰে হৰণ কৰিম আমি? 6। এতিয়া 900টোক যদি আমি 6ৰে হৰণ কৰোঁ, 6 1 গুণ 6, 9 পৰা 6 গ'ল 3, 0টো নামি আহিলে, 6 5 গুণ 30। যদি ইয়াত বাকী নাথাকে, 0 থাকিলে এইটো ওপৰলৈ ৰাখি যাব, যে প্ৰতিজনে কিমান টকাকৈ দিব লাগিব, প্ৰতিজনে 150 টকাকৈ কি কৰিব লাগিব, তুলিব লাগিব।